এজন ল'ৰা সদায় মানে সৰুতে এই নাৰ্চাৰী কেজি 1 to 8 ষ্টেজতে সোধে তুমি ডাঙৰ হৈ কি হ'বা, তুমি ডাঙৰ হৈ কি হ'বা সোধে। আৰু সুধি সুধি টিচাৰগৰাকীয়ে সদায় এইটো জানিবলৈ বিচাৰে যে ল'ৰাটোৱে বা ছোৱালীজনীয়ে যে এইটো কোৰ্চ ভাল পাওঁ বা এইটো হ'ব বিচাৰোঁ, সেইটো মানে কেনেকুৱা ফেণ্টেচি নে সঁচাকেই তাৰ মনত এটা তেনেকুৱা কিবা সাজ পৰিছে। ঠিক আছে, তুমি এতিয়া সৰু সৰু ল'ৰা ছোৱালীবিলাক CID চলি থাকোঁতে তেতিয়া চবেই কয় দয়া হ'ব বিচাৰে, দয়া যে দৰ্জাখন ভাঙি দিয়ে, দৰৱাজা তোৰ দয়া বুলি যে কয়, সেইটো হ'ব বিচাৰে। সেইটো ফেচিনেশ্যন, সেইটো হ'ব নিবিচাৰে আচলতে, এইটো ফেচিনেশ্যন। গতিকে ফেচিনেশ্যনত এটা বস্তু চিলেক্ট কৰাটো ভাল কথা নহয়। বহুতে কৈছে CID ইনস্পেক্টৰ হ'ব, কাৰণ সেই চিৰিয়েলখনে সেইটো এফেক্ট কৰিছে। এটা মনত যদি সাজ বহাব পাৰিছে, তেনেকুৱা ধৰণৰ ছাবজেক্ট এটা লৈ পেলাই যদি আগবাঢ়া, তেতিয়াহ'লে সেইটোত তুমি ভাল কৰিব পাৰিবা। মই যিটো কথা কৈ আছিলোঁ, এই ল'ৰাটোক সদায় যেতিয়া সুধি থাকে, সি কয় এদিন কয় সি শ্বাহৰুখ খান হ'ব, এদিন কয় কাৰোবাৰ কিবা এটা কোনোবা এটা ফাইটাৰ কথা কৈ দিব, কোনোবা বেলেগ এটা এক্টৰৰ কথা কৈ দিব। এই লেডি টিচাৰগৰাকীয়ে সদায় সুধি থাকে, ক্লাছ টিচাৰগৰাকীক সদায় সি গৈ পেলাই ৰাস্তাত যাওঁতে এখন ফুলনি পায়, এই ফুলনিখনৰ পৰা এপাহ ফুল লৈ যায়, ফুলপাহ লৈ গৈ পেলাই নিজৰ ক্লাছ টিচাৰগৰাকীক দিয়ে, গুড মৰ্ণিং উইচ কৰে। আৰু মেডামেও তাক সোধে তুমি কি হ'ব বিচাৰা, সেইদিনাখন আকৌ বেলেগ কিবা এটা কয়। সেই এনেকৈ কওঁতে সি কনফিউজ হৈ পেলাই এদিন মাকক সুধিলে, মা মোক সদায় সোধে মই কি হ'ব বিচাৰোঁ, মই আজি এইটো ভাল পাওঁ বুলি কওঁ, সিটো ভাল পাওঁ বুলি, কেতিয়াবা সি তেওঁৰ বাপেকৰ নিচিনা হ'ব বিচাৰে, বাপেক এজন ভাল বিজনেছমেন সেইটো হ'ব বিচাৰে, এনেকুৱা ধৰণৰ বেলেগ বেলেগ কথা তাৰ মনত খেলাই থাকে। মাকে কৈছে তুমি যিটো ভাল পাবা বা যিটো ভাল পোৱা সেইটো তুমি নিজেই বিচাৰি ওলোৱা, সেইটো মই তোমাক নকওঁ, তুমি নিজেই বিচাৰি চোৱা তুমি কি ভাল পোৱা। আৰু এনেকৈ যাওঁতে ক্লাছ 1, 2, 3, 4 এনেকৈ পাৰ হৈ গৈ আছে। আৰু এইবিলাক স্কুলৰ এটা ছিষ্টেম আছে, যিগৰাকী ক্লাছ টিচাৰে ক্লাছ নাৰ্চাৰীত পায়, ক্লাছ 5লৈকে টানি সেই একেজন ক্লাছ টিচাৰে লৈ যায়, কাৰণ সেই ষ্টুডেণ্টটোৰ অকল অভাৰঅল ডেভেলপমেণ্ট হ'বলৈ কাৰণে তাৰ বাকীকেইটা দিশ জনাও জৰুৰী। আৰু এই ক্লাছ টিচাৰজনক সেই দায়িত্বটো দিয়া যায়। সেইবিলাক স্কুল তেনেকুৱা। ক্লাছ 4 পাওঁতে সি এদিন ক্লাছ টিচাৰজনীক গৈ পেলাই কৈছে, এই ৰাস্তাত যে যাই পেলাই যে ফুলপাহ লৈ যায়, সদায় যে ফুলপাহ দি যায়, সি ক্লাছ টিচাৰক ক্লাছ 4ত গৈ পেলাই কৈছে মই মালি হ'ম। মালি জানা নেকি? যোনে গাৰ্ডেনখন ঠিক কৰি ৰাখে, গাৰ্ডেনাৰ। বোলে মই মালি হ'ম। বোলে কিয়? বোলে মই সদায় আহোঁতে ইমান ধুনীয়াকৈ ফুলনিখন তেওঁ সজাই ৰাখে, মই আহোঁতে সদায় এপাহ ফুল লৈ আহোঁ, আপোনাক যে দিওঁ, সেই মালিজনে মোক দিয়ে ৰাস্তাত আৰু মই আপোনাক দিওঁ। সেই মালিজনৰ কেৰেক্টাৰটো মোৰ ভাল লাগিছে, তেওঁ ইমান সুন্দৰকৈ যে ফুলনি গাৰ্ডেনখন সজাই ৰাখিছে, সেই বস্তুটো মোৰ ভাল লাগে আৰু মই সেইকাৰণে মালি হ'ম। এই ক্লাছ টিচাৰজনীয়ে তেতিয়া তেওঁৰ ইনষ্টিল কৰি দিলে যে তুমি মালি নহয়, সেইটো অকণমান বহল ভিত্তিত ভাবা, এনেকুৱা ধৰণৰ বস্তুবিলাক যোনে কৰে সেইবিলাকক আৰ্কিটেক্ট বুলি কয়, আৰু সেইবিলাকক লেণ্ডস্কেপ আৰ্কিটেক্ট বুলি কয়, লেণ্ডস্কেপ আৰ্কিটেক্ট। গতিকে তুমি লেণ্ডস্কেপ আৰ্কিটেক্ট হোৱাৰ কাৰণে চেষ্টা কৰা, ঠিক আছে। আৰু এই ল'ৰাজনে পিছত গৈ পেলাই যেতিয়া লেণ্ডস্কেপ আৰ্কিটেক্ট হ'ল, তেওঁ এখন কিতাপ লিখিছে, দ'জ লিটল থিংছ, কিন্তু কিতাপখনৰ নামটো দ'জ লিল থিংছ বুলি পেলাই এড্ৰেছিং কৰিছে, দ'জ লিটল থিংছ। সেই সৰু সৰু কথাবিলাকে তেওঁক ছেভ কৰিবলৈ সহায় কৰিলে এতিয়া ডাঙৰ হৈ কি হ'ব। গতিকে আজি তোমালোকে ক্লাছ 12 পাই গৈছে, সি ক্লাছ 4ত সেই শিক্ষকগৰাকীয়ে চেষ্টা কৰিছিলে তেওঁক এটা ছেভ দিবৰ কাৰণে। গতিকে কি হ'ব বিচাৰা সেইটো তৎক্ষণাত চিন্তা কৰা বস্তু নহয়, সেইটো জীৱনত চিন্তা কৰি বস্তুবিলাক জুকিয়াই জানিব পৰা এটা তৰিকা। গতিকে তোমালোকে এই মুহূৰ্তলৈকে যদিও চিন্তা কৰা নাই কি হ'বা, এতিয়াও তোমালোকে নিজক নিজে সোধা আৰম্ভ কৰা কি হ'বা, বা তেনেকুৱা ধৰণৰ ছাকচেছফুল মানুহ ক'ৰবাত আছে নেকি, আৰু তেওঁলোকক লগ ধৰাৰ কাৰণে চেষ্টা কৰা, সেইজন মানুহক ৰোল মডেল হিচাপে ল'বলৈ চেষ্টা কৰা, তেওঁক লগ ধৰি সোধা যে আপুনি যে আজি এইটো পজিশ্যন হ'ল, আজি IAS অফিচাৰ এজন কোনোবাই যদি হ'ব বিচাৰিছা, বোলে আজি যে আপুনি IAS অফিচাৰ হ'ল, আপুনি কেনেকৈ হ'ল, বা মই IAS অফিচাৰ এজন হ'বৰ কাৰণে মই কি কৰিব লাগিব, সেই মানুহজনে সিমান ভাল পাব যে তেওঁ যে কষ্ট কৰি পেলাই আজি এটা পজিশ্যন পাইছে, সেইটো স্বীকৃতি তুমি দিছা, আৰু তুমি বিচাৰিছা তেওঁৰ নিচিনা হ'বৰ কাৰণে, সেইটো তেওঁৰ কাৰণে এটা বহুত ডাঙৰ গিফ্ট হ'ব, আৰু তোমালোকক সেই ৰাস্তাটো দেখাব পাৰিব। গতিকে এই কামটো তোমালোকে আজিৰ পৰাই চিন্তা কৰা। হঠাৎ কিবা এটা যে হৈ যাব আউট অফ অল ছাডেনলি, এনেকুৱা জীৱনত কাৰো নহয়।
তাৰপিছত বহুত কষ্ট থাকে, বহুত চিন্তা, বহুত নিজকে সংযত কৰি ৰাখিব লাগিব, সময় অনিষ্ট কৰিব নালাগিব। মই এইকাৰণে কৈছোঁ, এতিয়া যদি এডমিশ্যন লোৱা নাই, ঘৰত যদি সময়খিনি অনিষ্ট কৰি আছা, সেই সময়খিনি তোমালোকে কামত লগোৱা। কাৰণ এনেকুৱা হয়, ক্লাছ 12 পাছ কৰাৰ পিছত অলপ ফ্ৰী টাইম পাইছোঁ, ফাৰ্ষ্ট ইয়াৰটো ইমান বেছিকৈ পঢ়িব নালাগে, ছেকেণ্ড ইয়াৰত পঢ়িম, এনেকুৱা এতিয়া নহয়, আগৰ দিনত আছিলে। তুমি যদি কনচেপ্ট ক্লিয়াৰ নহয়, তুমি একো ঠিক কৰিব নোৱাৰিবা।